সর্বানন্দ সোণোৱালক অসমে কি দিলে, সর্বানন্দ সোণোৱালে অসমক দিলে কি? ৰেষ্টুৰেণ্টৰ প্ৰমোচনৰ বাবে সোণোৱালে কৰিলে কি? সর্বানন্দ সোণোৱাল জবাবদিহি হ'বনে? এয়া শুকুৰবাৰৰ দৃশ্য। কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালে বোকাখাটত লৈছে পুৰি, পেৰা আৰু চাহৰ জুতি। সামাজিক মাধ্যমত এই ভিডিঅ' নিজেই আপলোড কৰি সর্বানন্দ সোণোৱালে লিখিছে, যোৰহাট অভিমুখে গৈ থকা পথত বোকাখাট জনপ্ৰিয় গজৰাজ হোটেলত সোমাওঁ আৰু মন্ত্ৰী অতুল বৰা আৰু চন্দ্ৰমোহন পাটোৱাৰীৰ লগত কামাখ্যা প্ৰসাদ তাছা প্ৰমুখ্যে সতীৰ্থসকলৰ সৈতে কলপাতত দিয়া পুৰি চব্জি পেৰাৰ জুতি লৈ আপ্লুত হওঁ। এইদৰে ৰেষ্টুৰেণ্টত সোমাই চাহ চিংৰাৰ জুতি লোৱাটো প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱালৰ পুৰণি অভ্যাস। 2016 চনৰ বিধানসভা নিৰ্বাচনত বিজয়ী হোৱাৰ পাছতেই সর্বানন্দ সোণোৱাল গৈছিল নলবাৰীৰ প্ৰণীতাৰ ৰেষ্টুৰেণ্টলৈ। তাতো অসমৰ নতুন মুখ্যমন্ত্ৰীগৰাকীয়ে চাহৰেই জুতি লৈছিল। সেইদিনা লগত আছিল ৰামেশ্বৰ তেলী। কিন্তু আজি সেই তেলীৰেই প্ৰাৰ্থিত কৰ্তন কৰি ডিব্ৰুগড়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে সর্বানন্দ সোণোৱাল। সোণোৱাল অসমৰ ৰাজনীতিৰ নতুন চৰিত্ৰ নহয়। প্ৰধানমন্ত্ৰী মোদী যেতিয়াৰে পৰা ক্ষমতাত আছে তেতিয়াৰ পৰা সর্বানন্দ সোণোৱাল ক্ষমতাত আছে। দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী আৰু এটা কাৰ্যকালৰ মুখ্যমন্ত্ৰী হিচাপে সর্বানন্দ সোণোৱালক অসমৰ ৰাইজে কাষৰ পৰা পাইছে। সেইবাবেই আকৌ এটা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ লোৱাৰ মুহূৰ্তত সোণোৱালৰ কাম কাজৰো নিশ্চয় এক নিৰ্মূহ বিশ্লেষণৰ প্ৰয়োজন আহি পৰিছে। আঞ্চলিক দল অসম গণ পৰিষদৰ পৰা আহি বিজেপিত যোগদান কৰা সর্বানন্দ সোণোৱালক আগত ৰাখিয়ে বিজেপি আৰম্ভ কৰিছিল অসম বিজয় অভিযান। 2014 চনৰ লোকসভা নিৰ্বাচনত বিজয়ী হোৱাৰ পাছতেই নৰেন্দ্ৰ মোদী মন্ত্ৰীসভাৰ স্থান লাভ কৰিছিল সর্বানন্দ সোণোৱালে। তেওঁক দিয়া হৈছিল ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰালয়ৰ স্বতন্ত্ৰ মন্ত্ৰীৰ দায়িত্ব। সেই দায়িত্বত তেওঁ দুটা বছৰ কাৰ্যনিৰ্বাহ কৰে। কিন্তু সেই দুটা বছৰত অসমৰ বাবে সর্বানন্দ সোণোৱালে কৰিলে কি? এখন ক্ৰীড়া সমাৰোহ অনুষ্ঠিত কৰা বাদ দি সোণোৱালে এখন আধুনিক ইনডোৰ ষ্টেডিয়ামো অসমৰ বাবে, আনকি তেওঁৰ গৃহ জিলা ডিব্ৰুগড়ৰ বাবে আবণ্টন কৰাব নোৱাৰিলে। তেনেকৈ সোণোৱালক 2016 চনত অসমৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হ'ল। সোণোৱালক 2016 চনৰ নিৰ্বাচনতো অসমবাসীয়ে অকুণ্ঠ সমৰ্থন জনালে। অসমত গঠন হ'ল বিজেপি চৰকাৰ, অসমবাসীয়ে মুখ্যমন্ত্ৰীৰ আসনত বহুৱালে সোণোৱালক। কিন্তু সোণোৱালে অসমবাসীক মুখ্যমন্ত্ৰীত্বৰ 5 বছৰত কি দিলে? তেওঁ যদি কিবা উপহাৰ দিলে, সেয়া হ'ল নাগৰিকত্ব সংশোধনী আইন। মোদী চৰকাৰে প্ৰণয়ন কৰা নাগৰিকত্ব সংশোধনী আইন তেওঁ নিৰ্বিবাদে মানি লোৱাই নহয়, অসমবাসীক লাঠি গুলিৰ ভয় দেখুৱাই এই আইন গৃহীতও কৰিলে। 5 জনকৈ অসমীয়া যুৱকৰ শৱদেহৰ ওপৰেদি কাক গৃহীত হ'ল? গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সোণোৱালে কিন্তু এই যুৱককেইজনক শ্বহীদৰ স্বীকৃতি দিয়াটো বাদেই দুষ্কৃতিকাৰী বুলিহে অভিহিত কৰিলে। এয়া আছিল এসময়ত অসমৰ জাতীয় নায়ক মুখ্যমন্ত্ৰীগৰাকীৰ ভূমিকা। মুখ্যমন্ত্ৰী সোণোৱালৰ আমোলতে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে গঠন হ'ল উচ্চস্তৰীয় সমিতি। এই সমিতিয়ে মুখ্যমন্ত্ৰী সোণোৱালৰ হাতত জমা দিলে নিজৰ প্ৰতিবেদন। কিন্তু অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ এই প্ৰতিবেদন দিল্লীলৈ প্ৰেৰণ কৰাৰ সাহস নহ'ল সর্বানন্দ সোণোৱালৰ। অসম চুক্তিৰ কথা কৈ আজীৱন ৰাজনীতি কৰা সর্বানন্দ সোণোৱালৰ আমোলতেই অসম চুক্তিৰ আত্মাক হত্যা কৰাই নহয়, অসম চুক্তিক কবৰ দি কা গৃহীতও কৰা হ'ল। সর্বানন্দ সোণোৱালৰ আমোলতে সীমাহীন নিৰ্যাতনৰ সন্মুখীন হ'ল অসমৰ জনসাধাৰণ। ৰাজপথত কোবাই ঘূনীয়া কৰা হ'ল কণ কণ ছাত্ৰ ছাত্ৰীক। তেওঁলোকৰ একমাত্ৰ অপৰাধ আছিল কা নামানো বুলি কোৱাটো। কা নমনা বাবেই কিমান লোক অসমৰ ৰাজপথত ঘূনীয়া হ'ল, সেয়াও সর্বানন্দ সোণোৱালক সুধি লোৱাৰ নিশ্চয় এয়াই উপযুক্ত সময় হ'ব। কা গৃহীত কৰি সর্বানন্দ সোণোৱাল আকৌ গৈ মোদী চৰকাৰৰ মন্ত্ৰী হ'ল। এইবাৰ আকৌ ভোট বিচাৰি আহিছে সর্বানন্দ সোণোৱাল। সোণোৱালক অসমৰ জনতাই কেন্দ্ৰীয় মন্ত্ৰী পাতিলে, মুখ্যমন্ত্ৰী পাতিলে, তাৰ বিনিময়ত সোণোৱালে অসমক কি দিলে? তাৰ জবাবদিহি কৰাৰ উপযুক্ত সময় এই নিৰ্বাচনেই হ'ব। সোণোৱালে নিশ্চয় উত্তৰ দিব লাগিব, অসম চুক্তি তেওঁ মানে নে নাই, কা গৃহীত কৰি তেওঁ অনুতপ্ত হয় নে নহয়, 6 নং দফাৰ প্ৰতিবেদন কিয় তেওঁ তলা বন্ধ কৰি থলে, 5 জন অসমীয়া যুৱকক হত্যাত তেওঁৰ অনুমোদন আছিল নে নাই। কেৱল ৰেষ্টুৰেণ্টৰ প্ৰমোচন বাদ দি অসমক সর্বানন্দ সোণোৱালে কি দিলে, তাৰ উত্তৰো নিশ্চয় এইবাৰ তেওঁ ডিব্ৰুগড়ৰ লগতে অসমবাসী ৰাইজকো দিব লাগিব। নিউজ ডেস্ক ৰিপোৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।